অসমৰ এইটো প্লেটফৰ্মৰ পৰা ৰেল চলিছিলে বাংলাদেশলৈ পাকিস্তানলৈ 1908 চনতে এই ষ্টেচনটো আচলতে নিৰ্মাণ কৰা হৈছিলে মই হিষ্ট্ৰীলৈ যাম আপোনালোকক হিষ্ট্ৰীৰ কথাও ক'ম এইখিনি বস্তু তেতিয়াই আপুনি যদি চাই এইখিনি লোহাৰ তেতিয়া এইটো ষ্টেচন আৰু এইখিনি টিংখিনি চাওক আপুনি এইখিনি যথেষ্টখিনি মূল্যৱান বস্তু এইখিনি এতিয়াও আপুনি চাওক সদায় ৰ'দ বৰষুণ পানী পৰি তথাপিও কিন্তু এতিয়া বেয়া হোৱা নাই এইখিনি বস্তু আপুনি চাওক এইবিলাক অৰিজিনেল ৰেলৰ যিবিলাক আচলতে একেবাৰে পুৰণা বস্তু এইবিলাক দেখিছে এইবিলাক আগতে আচলতে প্লেটফৰ্মত ইয়াত আগতে মানুহ বহে আৰু কাষতে এখন মহাবাহ ঠিক এইখিতে আছিলে এইটো ৰেল লাইন এই স্থানতে আছিলে ৰেল লাইনটো সেই সময়ত যিটো ৰেল লাইন এইখিনি অৱশিষ্ট হয়তো থাকিব পাৰে নাই এতিয়া এইটো ৰেল লাইন এইটো হ'ল প্লেটফৰ্ম মই আগলৈ অকণমান যাবলৈ চেষ্টা কৰিম এইখিনি টিং চিং ভাগি পৰি আছে এইটো অৱস্থা এইটো এটা যিটো ষ্টেচন নেকি গুৱাহাটী প্ৰথমটো ৰেল ষ্টেচন 1908 চনতে এই ষ্টেচনটো স্থাপন কৰা হৈছিলে